প্রিয় দর্শকবৃন্দ নমস্কাৰ, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি পালোহি শ্ৰী শ্ৰী চিকনাটা থান। যিহেতু আজি আটাৰ তিথি দিন, এই উপলক্ষে আজি গোটেই দিনটো তিথি পালন কৰা হ'ল আৰু ৰাতিলৈ নামপাঠ হোৱাৰ অন্তত এখনি মহাপুৰুষীয় নাট প্ৰদৰ্শন হ'ব। এই নাটখনিৰ নাম হ'ল বৰাহৰ পৃথিৱী উদ্ধাৰ। নাটখনি আমাৰ চুবুৰীয়া এজন দাদাই দিছে। দীপধূপ জ্বলাইছে আৰু আটাৰ ছিজনত তেওঁলোকে সেৱা ধৰিছে পৰিয়ালৰ সকলোৱে মংগলময় কাৰণে। চাওক আপোনালোকে,
গতিকে প্ৰিয় দৰ্শকবৃন্দ, আজি এই মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। জয় শ্ৰী শ্ৰী শিকানাটা থান। জয়।